মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী সমগ্ৰ দেশবাসী লক্ষীমপুৰবাসী তথা বিশ্বই দৃষ্টি নিক্ষেপ কৰি আছে চন্দ্ৰযান তিনিলৈ আৰু চন্দ্ৰযান তিনি উৎক্ষেপণৰ যি অভিযান অভিযানৰ মূল নিয়ন্ত্ৰণৰ দায়িত্ব থাকিব লক্ষীমপুৰৰ সু সন্তান চয়ন দত্ত চয়ন দত্ত আমাৰ কাষত এই মুহূৰ্তত নাই যদিও চয়ন দত্তৰ পিতৃ আছে পিতৃয়ে কি আশা কৰিব বা পুত্ৰৰে যি এক বিৰল অভিযান যি অভিযানৰ অংশ লোৱাটো আচলতে সৌভাগ্যৱান বুলি ক'ব লাগিব সেই পিতৃগৰাকীয়ে চয়ন দত্তৰ পিতৃগৰাকীয়ে এই মুহূৰ্তত কি অনুভৱ কৰিছে কি আশা কৰিব সেই বিষয়ে আমি দৰ্শকসকলক জনোৱাৰ যত্ন কৰিম কি আশা কৰিব যে নিতান্ত এটা ভাল আশাই কৰিব সকলোৱে জানে আশা মানে কি আমি অসমবাসী ৰাইজৰ ওচৰত এইটোৱেই প্ৰাৰ্থনা কৰোঁ আপোনালোকে আশীৰ্বাদ বিচাৰিছোঁ যে আপোনালোকে প্ৰাৰ্থনা কৰক ভগৱানৰ ওচৰত যাতে এই চন্দ্ৰযান অভিযানটো যাতে সুকলমে সম্পন্ন কৰিব পাৰে মই আপোনালোকৰ আশীৰ্বাদত বাহিৰে ৰাইজৰ আশীৰ্বাদত বাহিৰে কোনোৱে ইমান দূৰ আগবাঢ়িব নোৱাৰে সেই আশীৰ্বাদেই বিচাৰিছোঁ আপোনালোকে তাৰ বাহিৰে আমি একো বিচৰা নাই হয় আৰু এটা কথা সোধোঁ যে চন্দ্ৰ যে জোনবাই দেশলে ইয়াৰ পৰা পৃথিৱীৰ পৰা আমাৰ চন্দ্ৰযান যাব তাত গৱেষণা চলাব এই বিষয়ে আপুনি ল'ৰাৰ লগত কেতিয়াবা আলোচনা কৰেনে নাই সেইটো বিষয়ে ছিক্ৰেট মানে এই অফিচিয়েল জবটো বিৰাট ছিক্ৰেট যে মই একো মাতিব নোৱাৰোঁ একো মাতিব নোৱাৰোঁ সেইটো বিষয়ে মই নেজানো আচলতে সেইটোৰ বিষয়ে মোক একো নকয়ো মানে সিও এইবিলাক ক্ষেত্ৰত মানে কি বহুত জব ৰেষ্ট্ৰিকশ্যন বহুত জব ৰেষ্ট্ৰিকশ্যন আছে ইমান দিন পৰ্যন্ত মই যোৱাবাৰৰ ইণ্টাৰভিউটো মই দিছিলোঁ টিভিত সেইটো মই অসম সন্তান বুলিয়েই দিছিলোঁ লখিমপুৰ বুলি মেনশ্যন কৰা নাছিলোঁ কিন্তু নাই যোৱাবাৰ এটা কথা হ'ল যে যোৱাবাৰ চয়ন দত্ত মুখ্য দায়িত্বত নাছিল নাই মুখ্য দায়িত্ব অঁ কিন্তু এইবাৰ একেবাৰে মূল দায়িত্বত আছে ইয়াৰ উৎক্ষেপণৰ যি অভিযান অভিযানৰ মূল নিয়ন্ত্ৰণৰ দায়িত্বত থাকিব আৰু আমি আশা কৰিম যে সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম যাতে এইবাৰ সফল হয়ে কিবা দুৰ্ভাগ্যক্ৰমে চন্দ্ৰযান টু আমাৰ ভাৰতবৰ্ষৰ চন্দ্ৰযান টু বিফল হৈছিলে কিন্তু তিনিয়ে সেই আশা নকৰেগৈ আমি তাকে কামনা কৰিম আপোনালোকৰ আশীৰ্বাদ থাকিলে ছাকচেছ পাব আপোনালোকৰ যদি আশীৰ্বাদৰ অবিহনে ছাকচেছ নাপায় আপোনালোকৰ আশীৰ্বাদ থাকিলে মই জানো এইটো ছাকচেছ পাব এতিয়া আপোনালোকে প্ৰাৰ্থনা কৰোঁ ভগৱানৰ ওচৰত যাতে অভিযানটো সকলোৱে সম্পন্ন কৰিব পাৰি ইমানেই মোৰ কালিৰ পৰা হয়তো আৰু এমাহৰ পিছত আমি এটা ভাল ৰিজাল্ট পাম যিহেতু কাইলৈ 2:30 বজাত উৎক্ষেপণ কৰাৰ পিছত এমাহৰ পিছত চন্দ্ৰযানখনে চন্দ্ৰত অৱতৰণ কৰিব সকলোৱে চাগে এটা সেই দিনটোলৈ আমি আশাৰে বাট চাই থাকিম চাগে নাই সেইটো মই আজি ডেট আপোনাক ক'ব নোৱাৰিছোঁ সেইটো মোক একেও এতিয়ালৈকে জনোৱা নাই মই একো খবৰ লোৱা নাই সেইটোৰ বিষয়ে সেইটো অফিচিয়েল ছিক্ৰেট সেইটো দিব নোৱাৰিছোঁ এই মুহূৰ্তত আপুনি কি ক'ব যে এই মুহূৰ্তত আপুনি এজন বিশ্বই চাই থকা পুত্ৰৰ পিতৃ গোটেই পৃথিৱীয়ে চাই আছে চন্দ্ৰযান তিনি গোটেই পৃথিৱীয়ে চাই আছে কেৱল ভাৰতবৰ্ষই নহয় কেৱল অসমেই নহয় বা লখিমপুৰৰ আমিতো গৌৰৱান্বিতই গোটেই বিশ্বই চাই আছে চন্দ্ৰযান তিনি ভাৰতবৰ্ষৰ কি মানে আকৌ কওক আপোনাৰ ভাষাৰে কেনেকুৱা অনুভৱ এই নহওক আপুনি জীৱন যিমানটো গৌৰৱান্বিত অনুভৱ কৰি আছে মই সেইটোৱে কৰি আছোঁ তাতকৈ অতিৰিক্ত নহয় আমি চাওক ৰাইজৰ আশীৰ্বাদটোৱে মোৰ ধৈৰ্য এইটো আপোনালোকৰ আশীৰ্বাদ আপোনালোকৰ অভিব্যক্তি সেইটোৱে মোৰ ওচৰত ডাঙৰ সেইটোৱে ডাঙৰ আপুনি যি এটা গৌৰৱ অনুভৱ কৰি আছে সেইটো ময়ো ফিল কৰোঁ সেইখিনিয়ে লাগে আমাক আপুনি ফিল কৰাটো লাগে মই ফিল কৰাটোতো কমেই নেদেখে নহয় আপোনাক ফিল কৰাটো লাগে ৰাইজে ফিল কৰাটো মই বিচাৰি আছোঁ হয় এয়া আছিল চন্দ্ৰযান তিনিৰ উৎক্ষেপণ অভিযানৰ যি মূল দায়িত্বত থকা চয়ন দত্ত চয়ন দত্তৰ পিতৃ ৰঞ্জিত কুমাৰ দত্ত লখিমপুৰৰ সন্তান চয়ন দত্ত আৰু চয়ন দত্তৰ যি মূল অভিযান চয়ন দত্তই সেই বিৰল অভিযানৰ যি মূল দায়িত্ব লৈ আছে তাত সফল হওক সকলোৱে তাকে কামনা কৰিছে আৰু ঈশ্বৰৰ ওচৰত আজি পুনৰ আকৌ এবাৰ প্ৰাৰ্থনা কৰিব সকলোৱে যাতে চন্দ্ৰযান তিনি ভাৰতবৰ্ষৰ পৰা গৈ মহাকাশত যাতে নতুন ইতিহাস ৰচনা কৰিব পাৰে চয়ন দত্তৰ নাম যাতে মানৱ সভ্যতা থকালৈকে চয়ন দত্তৰ নাম সোণালী আখৰে খোদিত হৈ থাকে মহাকাশৰ সেই ইতিহাসত তাকে সকলোৱে কামনা কৰিছে আৰু চয়ন দত্তৰ পিতৃ ৰঞ্জিত কুমাৰ দত্তইও ঠিক তেনেদৰেই ৰাইজৰ যি আশা বা ৰাইজৰ যি প্ৰত্যাশা ভগৱানৰ ওচৰত সকলোখিনি মিলাই প্ৰাৰ্থনা কৰি এই অভিযান সফল হোৱাটোকে কামনা কৰিছে